ঐতিহ্যর কথা সমগ্র জামুগুৰিবাসী বা অসমৰ ৰাইজে জানে। এই দিনটোত আচলতে জামুগুৰিবাসী ৰাইজ আৱেগিক হয় বা ময়ো আজি দিনটোত বিশেষকৈ এই যে শ্বহীদ বেদীৰ বন্তি প্ৰজ্বলন কৰা, শ্বহীদসকলক স্মৰণ কৰা, শ্ৰদ্ধাঞ্জলি জনোৱা এই কামটো আমি বছৰ বছৰ ধৰি কৰি আহিছোঁ। 1983 চনৰ 20 মাৰ্চৰ আজি দিনটোতে সেই সময়ত লালতাপুৰ কথা, সেই সংঘাতৰ কথা সকলোৱে জানে। তাতেই শ্বহীদ হৈছিল জামুগুৰি ছগৰাকী সন্তান আৰু আমাৰ তেজপুৰৰ ভূপেন ডেকা, ছাত্ৰ সন্থাৰ এগৰাকী নেতা, জামুগুৰি ৰাইজৰ সুৰক্ষাৰ কাৰণে আগবাঢ়ি আহিছিল। জামুগুৰিৰ ছগৰাকী সন্তানৰ লগতে তেওঁ প্ৰাণ দিব লগা হ'ল। এই দিনটো আমি কোনেও আচলতে পাহৰিব নোৱাৰোঁ আৰু এই দিনটোতে আমাৰ মাজৰ পৰা হেৰাই গৈছিল মুক্তিযোদ্ধা জয়ৰাম বৰুৱা শ্বহীদ, শ্বহীদ বলিন নাথ, শ্বহীদ বীৰেণ মিশ্ৰ, শ্বহীদ প্ৰসন্ন বৰুৱা, শ্বহীদ শ্যাম কুণ্ডু, শ্বহীদ পলাশ ৰাজবংশী আৰু মোৰে বন্ধু ভূপেন ডেকা, যে এইসকল ব্যক্তিক আমি হেৰুৱাইছিলোঁ আৰু তেওঁলোকে জাতিৰ কাৰণে, আমাৰ অঞ্চলৰ সুৰক্ষাৰ কাৰণে নিজৰ প্ৰাণ আহুতি দিছিলে। গতিকে তেওঁলোকৰ আমি সাহস হিচাপে লওঁ। আচলতে মইতো ভূপেন ডেকা মোৰ সাহস হিচাপে লওঁ যে জাতিৰ কাৰণে কাম কৰিবৰ কাৰণে, ৰাজ্যখনৰ কাৰণে কাম কৰিবৰ কাৰণে ভূপেন ডেকাৰ ছবিখন মই সদায় সাহস হিচাপে লৈ আহিছোঁ আৰু লৈ যাওঁ। তেনেকৈ গতিকে যি হওক, তেওঁলোকে অকালতে নিজৰ প্ৰাণ উৎসৰ্গা দিলে আৰু আমি জাতিটোক সুৰক্ষিত কৰিবৰ কাৰণে আজি দিনটোতো সংকল্প লৈছোঁ যে আমি যাতে আমাৰ অঞ্চলটো সুৰক্ষিত কৰিব পাৰোঁ, জাতিটো সুৰক্ষিত কৰিব পাৰোঁ, অসম মাতৃক আমি যাতে সদায় সুৰক্ষিত কৰি ৰাখিব পাৰোঁ, অসমীয়া মানুহৰ প্ৰভুত্ব এইখন অসমত সদায় যাতে আমি ৰাখিব পাৰোঁ, আমি যাতে সদায় মূৰ তুলি থাকিব পাৰোঁ। কাৰণ পৰিকল্পিত ষড়যন্ত্ৰৰে আমাৰ যিসকলক শ্বহীদ কৰিলে সেই ষড়যন্ত্ৰ কিন্তু এতিয়াও আছে। আমাৰ জাতিটোৰ প্ৰতি যথেষ্ট প্ৰত্যাহ্বান আছে যে আমাৰ জাতিটোক আমি সুৰক্ষিত কৰিবৰ কাৰণে আমি যোন য'তে থাকোঁ, অসম আন্দোলনৰ সময়ত যিসকল মানুহে আমি জড়িত আছিলোঁ, কোনোবা ৰাজনৈতিকভাৱে আজি আছে, কোনোবা যি কি কাৰণতেই নহওক কিয়, যি জেগাতেই যোন আছোঁ, সদায় আমি আমাৰ জাতিটোৰ সুৰক্ষাৰ কাৰণে কাম কৰিব লাগিব। কাৰণ 855জন শ্বহীদ হৈছিল সেই অসম আন্দোলনত আৰু তেওঁলোকে জাতিটোক সুৰক্ষিত কৰিবৰ কাৰণে শ্বহীদ হৈছিল। অসমীয়া মানুহৰ অস্তিত্ব এইখন অসমত সদায় যাতে থাকে, অসমীয়া মানুহৰ প্ৰভুত্ব যাতে থাকে, খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব যাতে এইখন অসমত সদায় থাকে, তাৰ কাৰণে তেওঁলোকে প্ৰাণ উৎসৰ্গা কৰিছিল আৰু সেইকাৰণেই আমি তেওঁলোকৰ সতীৰ্থ আছিলোঁ আৰু আমি তেওঁলোকৰ এই ত্যাগ, তেওঁলোকৰ যি নিজকে তেওঁলোকে বলিদান দিলে, যে তেওঁলোকৰ প্ৰতি সন্মান মৰ্যাদা আমি সদায় ৰাখিবই লাগিব আৰু তেওঁলোকক সাহস আৰু প্ৰেৰণা হিচাপে লৈ জাতিটোৰ কাৰণে আমি কাম কৰি যাব লাগিব। গতিকে সেই চিন্তাৰেই মই আগবাঢ়িবলৈ চেষ্টা কৰিছোঁ, আগবাঢ়িছোঁ আৰু আমাৰ সতীৰ্থ সকলো তেনে চিন্তাৰেই আজি এই শ্বহীদ বেদীৰ সন্মুখত আহি সেই সংকল্পই লৈছোঁ। যি সংকল্প আজি এই শ্বহীদ বেদীৰ সন্মুখত মই লৈছোঁ, আমাৰ সতীৰ্থসকলেও সেই সংকল্পই লৈছে। কাৰণ এই দিনটোৰ কথা আমি আচলতে জামুগুৰিয়া মানুহে কেতিয়াও পাহৰিব নোৱাৰোঁ, অসমৰ মানুহেও কেতিয়াও পাহৰিব নোৱাৰে 83 চনৰ 20 মাৰ্চৰ এই ৰক্তাক্ত দিনটোৰ কথা। গতিকে আমি সদায় মনত ৰাখিম আৰু যিমান পাৰিম আমাৰ অঞ্চলটো, ৰাজ্যখনৰ সুৰক্ষাৰ কাৰণে আমি কাম কৰি যাম। শ্বহীদসকল য'তেই আছে তেওঁলোক শান্তিত থাকক, তেওঁলোকে আমাৰ প্ৰতি যাতে আশীৰ্বাদ দিয়ে মই এই কামনা কৰিছোঁ।